মই কৰোনা নামটো নিশ্চয় শুনিছেই চাগে। হয়, ময়ে সেই কৰোনা ভাইৰাছ যি গোটেই বিশ্বক জমৰ মুখলৈ পঠোৱা চেষ্টা চলাই আছো। ইটালী স্পেইনৰ পৰা হাজাৰ হাজাৰ মানুহক ধৰি বান্ধি জমৰ দেশত পেলাই আহিলো। মই ৰাজত্ব কৰিছো এতিয়া পৃথিৱীত। মোক আপোনালোকে নিজ হাতেৰে নিমন্ত্ৰণ কৰি আনিছে আপোনালোকৰ ঘৰলৈ। নিজৰ ধ্বংস নিজেই সৃষ্টি কৰিছে। মই ৰজা, মোৰ অভিমান বহুত। আপোনালোকে ঘৰতে সোমাই থাকিলে মই নাযাওঁ আপোনালোকৰ কাষলৈ। মই চাবোন হেণ্ড ৱাশ্বক বহুত বেয়া পাওঁ। মোক পলাবলৈ বাধ্য কৰে এইবোৰে, আৰু মাস্কখনে মোক আপোনাৰ মুখলৈ যাবই নিদিয়ে। ঘৰৰ পৰা ওলাই আহিলে ধৰি জমৰ দেশত লৈ যাম। চাওঁচোন আহক, আমি এতিয়া কি কি কৰিলে কৰোনা ভাইৰাছৰ পৰা হাত সাৰি থাকিব পাৰোঁ। জ্বৰ, কাঁহ, পানী লগা, বমি, মূৰ বিষ, নিমুনিয়া, উশাহ নিশাহত কষ্ট পোৱা, ডায়েৰিয়া আদি লক্ষণসমূহ দেখিলে ততালিকৈ চিকিৎসকৰ পৰামৰ্শ ল'ব। সঘনাই চাবোনেৰে হাত ধোৱাৰ অভ্যাস গঢ়ি তোলক। হাঁচিয়াওঁতে বা কাহোঁতে মুখখন চফা কাপোৰেৰে বা হাতেৰে ঢাকি ৰাখক। বাহিৰৰ পৰা বা বজাৰৰ পৰা আহি ভালদৰে চফা চিকুণ হৈহে ঘৰৰ ভিতৰত প্ৰৱেশ কৰক। কাৰোবাৰ লগত কথা পাতিলে দূৰত্ব বজাই কথা পাতিব। অপৰিষ্কাৰ হাতেৰে চকু, নাক, কাণ, মুখ আৰু চুলি নুচুব। পৰাপক্ষত সামাজিক অনুষ্ঠান, সভা সমিতি আদিত নাযাব। হাতেৰে স্পৰ্শ, আলিংগন আদি নকৰিব। বিশেষ প্ৰয়োজনীয়তা নহ'লে ঘৰৰ পৰা বাহিৰত নোলাব। আৰু সকলোৱে ঘৰতে থাকক আৰু লকডাউন মানি চলক, যাতে আমি এই মহামাৰী কৰোনা ভাইৰাছৰ পৰা হাত সাৰি থাকিব পাৰোঁ আৰু নিজক লগতে ঘৰৰ ওচৰৰ পাজৰ সকলোকে সুৰক্ষিত কৰি ৰাখিব পাৰোঁ। ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে ধন্যবাদ।